নমস্কাৰ সকলোলৈকে, মই ছবি বৰা চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ, এটা ৰেচিপি আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বনাবলৈ আমাক লাগিব, প্ৰথমতে দেখাইছোঁ জলকীয়া দুটা লৈছোঁ মই, আৰু কাজু লৈছোঁ ইয়াৰ ছটা, বিলাহী দুটা লৈছোঁ, এইফালে আছে আদা ৰচুন, আৰু গৰম মছলা লৈছোঁ ইয়াৰ, আৰু এটা লৈছোঁ মই পিঁয়াজ, এইফালে টমেট' চচ, ইয়াত আছে এইখিনি লৈছোঁ চয়া চচ, আৰু ইয়াত লৈছোঁ বাটাৰ, পনীৰ আৰু এয়া গাখীৰ। এতিয়া মই বিলাহীখিনি এনেকৈ সৰুকৈ কাটি ললোঁ আৰু পিঁয়াজখিনি সৰু সৰুকৈ কাটি ইয়াৰ পিঁয়াজৰ যোনটো জাপ থাকে সেইটো এৰাই ললোঁ। তাৰপিছত এতিয়া এই গোটেইখিনি ৰঙচুৱাকৈ অলপ ভাজি ল'ম। এতিয়া মই তাৱাখন পাতি দিলোঁ আৰু ইয়াত দিম বাটাৰ, বাটাৰ ডাঙৰ চামুচেৰে মই আধা চামুচ দিছোঁ। বাটাৰটো গলাই ল'লোঁ, এতিয়া দিম পিঁয়াজখিনি। এতিয়া গোটেইখিনি দি দিলোঁ ইয়াতে, অলপ ভাজি লওঁ। অলপ ভাজি লোৱাৰ পিছত মই ইয়াত দিম অকণমান পানী যাতে বিলাহীখিনি অকণমান কোমল হয়। পানী দি এনেদৰে অলপমান ভাজি ল'ম। আকৌ পানীখিনি শুকোৱালৈকে মই এনেদৰে ভাজি ল'লোঁ, এতিয়া হৈ গ'ল। এতিয়া এইখিনি ঠাণ্ডা হ'ব দিম, তাৰপিছত মিক্সিত টেষ্ট কৰি ল'ম। এতিয়া মই এইখিনি পিচি ল'ম। এতিয়া মই তাৱা পাতি দিলোঁ, এতিয়া ইয়াত দিম ৰিফাইন তেল। ইয়াৰ আৰু অকণমান বাটাৰ দি দিলোঁ। এতিয়া দিছোঁ এই পেষ্টখিনি, বিলাহী গোটেইখিনি মই পিচি লৈছিলোঁ সেইখিনি দি দিছোঁ। এনেদৰে তেল এৰি নিদিয়ালৈকে অলপ ভাজি থাকিব। অলপ ভাজিলোঁ, এতিয়া ইয়াত মই দিম টমেট' চচ, অলপ দিছোঁ চয়া চচ। গোটেইখিনি এতিয়া ভালদৰে মিলাই ল'ম। ইয়াত নিমখ দি দিছোঁ, নিমখটো আগতীয়াকৈ দি দিব আপোনালোকে যেতিয়া বিলাহীটো দিয়ে। এতিয়া মই ইয়াত অকণমান মিট মছলা দি দিছোঁ আৰু লগতে ধনিয়া পাউডাৰ দিছোঁ, জিৰা পাউডাৰ আৰু অকণমান ৰেড চিলি। এতিয়া ইয়াতে গাখীৰ দি দিছোঁ। গাখীৰখিনি দি এনেদৰে গোটেইখিনি মিলাই ল'ব ধুনীয়াকে। এতিয়া ইয়াতে পনীৰখিনি দি দিলোঁ। এতিয়া মই এইখিনি 5 মিনিটমান উতলাই থাকিম গ্ৰেভি নোহোৱালৈকে, মাজে মাজে লৰাই থাকিম। এতিয়া গ্ৰেভি হৈ গৈছে, মই গেছটো অফ কৰি দিলোঁ। পনীৰে দি